dear friends and students, আজি মই এই ভিডিওটোত ক্লাস 10 ম্যাথছৰ চ্যাপ্টাৰ 8 অৰ এক্সাৰসাইজ 8.1 অৰ কোৱেশ্চন নম্বৰ 9 টু কৰাম আৰু ইয়াৰ আগৰ ভিডিওবোৰত মই ইয়াৰ আগৰ সকলো কেইটা কোৱেশ্চন কৰাই দি দিছো যিকেইটাৰ লিংক তোমালোকে ভিডিওটোৰ ডেসক্ৰিপচনত পাই যাবা চাই লবা এতিয়া হা কোৱেশ্চনটো ষ্টাৰ্ট কৰো সো কোৱেশ্চনে কি কৈছে ট্ৰায়াঙ্গল ABC ৰ B কোণ সমকোণ যদি tan A = 1/√3 তেন্তে তলৰ মানবিলাক ওলোৱা So, ইয়াতে কোৱেশ্চনে কৈ দিছে যে ট্ৰায়াঙ্গল এটা আঁকিব লাগে আৰু বি কোণটো সমকোণ ৰাখিব লাগে আৰু tan a ৰিলেচন হৈছে 1/√3 তেনলে এটা কাম কৰিম ABC এটা ট্ৰায়াঙ্গল আঁকিলম আৰু বি কোণক সমকোণ দিম আৰু এই ৰিলেচনৰ পৰা মই তিনিটা বাহুৰ দৈৰ্ঘ্য কিটা উলাই লম তাৰ পিছত এই sin a cos c plus cos a sin c আৰু তলত দিয়া আছে cos a cos c minus sin a sin c একেটার ভ্যালু লাম তাহলে প্রথমতে এটা ত্রিভুজ আঁকি লও সো এটা সমকোণী ত্রিভুজ আঁকি লৈছো আৰু কোৱেশ্চনে কৈছে নহয় বি কোণ সমকোণ ৰাখিব লাগে তেনহলে সমকোণ এইটো আৰু এটুক মই বি নাম দি দিও আৰু ত্ৰিভুজটো হ'ব লাগে ABC তেনহলে বাকি দুইটাক A আৰু C নাম দি দিছো এতিয়া সোৱা AB C ত্ৰিভুজ হৈ গৈছে আৰু বি কোণটো সমকোণ হৈ গৈছে এতিয়া সোৱা এই যেটো ৰিলেচন দিয়া আছে ইয়াৰ পৰা আমি বাহু কেটা ওলাম তেনহলে দিয়া আছে লিখি এখিনি লিখি দিও দিয়া আছে সো লিখি দিছো দিয়া আছে tan a = 1/√3 এখিনি এতিয়া সোৱা আমি আগৰ কোৱেশ্চন কেটাটো এটু শিকিছো যে লক ভক লব এটু তোমালকে মুখস্থ ৰাখি লবা লক ভক লব সিৰিয়ালি লক হৈছে sin ভক হৈছে cos আৰু লব হৈছে tan মনত ৰাখিবা সিৰিয়ালি sin cos tan এতিয়া ইয়াক উলুটাই দিলে মানে কক ওপৰত লক তলত লমাই দিলে sin ৰ উল্টা cosec হৈ যাব আৰু cos ৰ উল্টা sec আৰু tan ৰ উল্টা cot হৈ যাব আৰু সো ইয়াতে কয় কৰ্ণ বুজাইছে লয় লম্ব বুজাইছে ভয় ভূমি বুজাইছে এতিয়া সো কোৱেশ্চনে আমাক দি দিছে tan a = 1/√3 মানে tan a কৈছে তেনহলে a কোণটো কোণ ৰাখি প্লাই আমি tan ৰ ৰিলেচনটো চাম tan হৈছে লম্ব বাই ভূমি তেনহলে tan ক সোৱা এটু কোণত ৰাখি প্লাই লম্ব হ'ব এটু সোৱা এংগেলৰ অপোজিট লম্ব থাকে আৰু ভূমি হ'ব তাৰ লগতটো মানে এটু লম্ব এটু ভূমি তেনহলে সোৱা ইয়াতে মই লিখিলো এৰ ক্ষেত্ৰত লম্ব হৈছে BC আৰু লম্ব বাই ভূমি হয় tan তেনহলে এৰ ক্ষেত্ৰত ভূমি হৈছে AB equal 1/√3 আছে লিখিলো 1/√3 এতিয়া সো ইয়াৰ পৰা মই দুটা বাহু পাই লৈছো সো BC ইকুৱেলত 1 আছে গতিকে BC 1 আৰু AB ইকুৱেলত √3 আছে যেতিয়া AB হৈছে √3 এতিয়া সো দুটা বাহু পাইছো এই ৰিলেচনটোৰ পৰা এতিয়া আমি পাইথাগোৰাছৰ সূত্ৰ ব্যৱহাৰ কৰি প্লাই তৃতীয় বাহুটো উলাই দিম সো আমি জানো যে সমকোণী ত্ৰিভুজ যিবোৰ থাকে এইবোৰৰ যিকোনো দুটা বাহু দিয়া থাকিলে পাইথাগোৰাছৰ সূত্ৰ ব্যৱহাৰ কৰি প্লাই আমি তৃতীয় বাহুটো উলাই লও তেনহলে এতিয়া কৰ্ণ উলাম সোৱা ইয়াতে উলাই লও এতিয়া সো ইয়াতে লিখি দিছো পাইথাগোৰাছৰ সূত্ৰ ব্যৱহাৰ কৰি পাও সো পাইথাগোৰাছৰ সূত্ৰটো হৈছে কৰ্ণ স্কয়াৰ মুখস্থ না থাকিলে কৰি লবা কৰ্ণ স্কয়াৰ ইকুৱেল লম্ব স্কয়াৰ প্লাস ভূমি স্কয়াৰ এতিয়া সোৱা এই সূত্ৰটো এপ্লাই কৰোতে এই ত্ৰিভুজত কৰ্ণ এটু লম ভূমি তোমালোকে এটু বা এটু যিকোনো এটাই ললে হল ভূমি যেটু লবা আনটো লম্ব লৈ লবা কিন্তু কৰ্ণ এটু লব লাগিব কাৰণ সোৱা ত্ৰিভুজৰ সবতকে দীঘল বাহুটোই হৈছে কৰ্ণ তেনহলে কৰ্ণৰ ঠাইত AC কৰ্ণ নাই দিয়া সেই কাৰণে AC লিখি দিছো AC স্কয়াৰ আৰু মই লম্ব এটুক লৈ লও লম্বৰ ভ্যালু √3 দিয়া আছে √3 আৰু লম্বৰ ওপৰত স্কয়াৰ আছে গতিকে স্কয়াৰ প্লাস ভূমি মানে লম্ব এটু লৈছো যেতিয়া ভূমি এটু লব লাগিব ভূমিৰ ঠাইত 1 আছে 1 স্কয়াৰ সো ওপৰত স্কয়াৰ আছে কি কাৰণে স্কয়াৰ দিছো এতে সলভ কৰিছো AC স্কয়াৰ ইকুৱেল স্কয়াৰ ৰুট কেনসেল হৈ 3 উলাই আহিব প্লাস 1 AC স্কয়াৰ ইকুৱেল 3 + 1 কিমান হ'ব 4 হ'ব এতিয়া সোৱা এটা সাইডৰ পৰা স্কয়াৰ উঠালে মানে AC ৰ পৰা যদি মই স্কয়াৰ উঠাও সেই সাইডত যেটো আছে 4 ৰ ওপৰত √/, আহি যাব সো এটো আমি জানো যে এটা সাইডৰ পৰা স্কয়াৰ উঠালে আনটো সাইডত যেটো থাকিব হেটোৰ ওপৰত √/, পৰিব না জানিলে মুখস্থ মনত ৰাখিবা এতিয়া সো আমি AC ৰ ভ্যালু উলাব পাৰিম AC ইকুৱেল সো 4 ক মই 2 স্কয়াৰ লিখিব পাৰিম
তেনেহ'লে 4ক 2 স্কয়াৰ লিখি দিছোঁ এতিয়া AC ইকুৱেল ওলাই গৈছে চোৱা কি স্কয়াৰ ৰুট কেনসেল হৈ 2 ওলাই আহি যাব এতিয়া চোৱা AC ৰ ভ্যালু ওলাই গৈছে 2 তেনেহ'লে AC ঠাইত মই 2 লিখি দিওঁ এতিয়া চোৱা তিনিটা বাহুৰ মই ভ্যালু পাই লৈছো এতিয়া মই এই ফাৰ্স্ট আৰু সেকেন্ড দুইটা পাৰ্ট কৰিব পাৰিম তেনেহ'লে এটা এটাকে কৰো চোৱা এতিয়া চোৱা ফাৰ্স্ট পাৰ্টটো মই ইয়াতে পাতি লৈছো ইয়াতে কৰি আছো চোৱা sin a প্ৰথমতে দিয়া আছে মানে a কোণ কৰি পেলাই আমি সাইনৰ ৰিলেচনটো বহুৱাব লাগে sin হৈছে লম্ব বাই কৰ্ণ তেনেহ'লে এৰ ক্ষেত্ৰত লম্ব হ'ব এইটো আৰু কৰ্ণ হ'ব এইটো মানে 1/2 হ'ব তেনেহ'লে ইয়াতে লিখি দিও 1/2 সো আকৌ এবাৰ ইয়াতে আমাক sin a কৈছে মানে a কোণক কোণ ধৰি পেলাই sin হৈছে লম্ব বাই কৰ্ণ তেনেহ'লে a কোণৰ ক্ষেত্ৰত লম্ব হৈছে 1 আৰু কৰ্ণ হৈছে 2 লম্ব ওপৰত মানে 1 ওপৰত কৰ্ণ তলত মানে 2 তলত তেনেহ'লে sin এৰ ঠাইত মই 1 ওপৰত 2 তলত লিখি দিছো এতিয়া cos c মানে c কোণৰ ক্ষেত্ৰত আমি cos চাম cos হৈছে ভূমি বাই কৰ্ণ তেনেহ'লে c কোণৰ ক্ষেত্ৰত ভূমি 1 আৰু কৰ্ণ 2 তেনেহ'লে ইয়াতে আমি লিখি দিম 1/2 সো ভূমি ওপৰত নহয় ভূমি 1 আৰু কৰ্ণ 2 এতিয়া চোৱা প্লাস আছে প্লাস cos a চোৱা এবাৰ a কোণক কোণ ধৰি পেলাই cosৰ ৰিলেচন ভূমি বাই কৰ্ণ তেনেহ'লে a কোণৰ ক্ষেত্ৰত ভূমি হৈছে √3 আৰু কৰ্ণ হৈছে 2 মানে √3/2 লিখিব লাগিব তেনেহ'লে লিখি আছো √3/2 এতিয়া sin c ৰ কথা কৈছে তে চোৱা c কোণক কোণ ধৰি পেলাই sin হৈছে লম্ব বাই কৰ্ণ তেনেহ'লে c কোণৰ ক্ষেত্ৰত লম্ব হৈছে √3 আৰু কৰ্ণ হৈছে 2 তেনেহ'লে ইয়াতো লিখিব লাগিব আমি √3/2 এতিয়া চোৱা আমি ক্যালকুলেট কৰো সো ওপৰৰ লগত পূৰণ হ'ব 1 * 1 1 হ'ব আৰু 2 2 জাৰ 4 হ'ব তাৰ পিছত প্লাস আছে প্লাস সো √3 মিলি পেলাই কিমান হ'ব √3 স্কয়াৰ হৈ যাব তাৰ পিছত তলত চোৱা 2 2 জাৰ 4 হৈ যাব চাইলোৱা 1 * 1 1 লিখিছো 2 2 জাৰ 4 লিখিছো তাৰ পিছত প্লাসৰ প্লাস দিছো √3 স্কয়াৰ হৈছে আৰু 2 2 জাৰ 4 হৈছে এতিয়া সো আমি এলসিএম ল'ব লাগিব লসাগু 4 আৰু 4 ৰ লসাগু হৈছে 4 4 4 ত একবাৰ যায় 1 কৈ 1ত পূৰণ হলে 1 হ'ব প্লাস এটো সো স্কয়াৰ ৰুট কেনসেল হৈ এটো 3 হৈ যাব আৰু 4 4 ত একবাৰ যায় 1 কৈ 3 ত পূৰণ হয় 3 এ হ'ব আলটিমেটলি এতিয়া ওপৰত 1 + 3 কিমান হৈ যাব 4 হৈ যাব আৰু তলতো 4 আছে এতিয়া 4 দি 4 ত কেইবাৰ যাব এবাৰ যাব আনসার ওলাইছে 1 সো ফার্স্ট পার্টৰ আনসার 1 ওলাই গৈছে এতিয়া সো সেকেন্ড পার্টটো মই ইয়াতে পাতি লৈছো এই পার্টটো এতিয়া ইয়াতে মই ত্ৰিভুজটোৰ পৰা ভ্যালুটো বহুৱাও চোৱা প্ৰথমতে কৈছে cos a তেনেহ'লে a কোণক কোণ ধৰি পেলাই cosৰ ৰিলেচন চাব লাগে চোৱা cosৰ ৰিলেচন হৈছে ভূমি বাই কৰ্ণ ভূমি ওপৰত কৰ্ণ তলত a কোণৰ ক্ষেত্ৰত ভূমি হ'ব এইটো কৰ্ণ হ'ব এইটো তেনেহ'লে আনসার হ'ব √3/2 মানে ভূমি √3 আৰু কৰ্ণটো হৈছে চোৱা 2 বহুৱাইছো এতিয়া cos c কৈছে তেনেহ'লে c কোণক কোণ ধৰি পেলাই cos চাব লাগে তেনেহ'লে cos হৈছে কিমান ভূমি বাই কৰ্ণ c কোণৰ ক্ষেত্ৰত ভূমি হ'ব এইটো কৰ্ণ হ'ব এইটো তেনেহ'লে আনসার হ'ব 1/2 আকৌ এবাৰ চাই লোৱা চোৱা cos c কৈছে নহয় গতিকে c কোণৰ ক্ষেত্ৰত আমি cosৰ ৰিলেচনটো চাব লাগে cosৰ ৰিলেচন হৈছে ভূমি ওপৰত কৰ্ণ তলত c কোণৰ ক্ষেত্ৰত ভূমি এইটোতো তেনেহ'লে ভূমি ওপৰত হলে 1 ওপৰত আৰু কৰ্ণ তলত কৰ্ণ c কোণৰ ক্ষেত্ৰত কৰ্ণ এইটো কৰ্ণটো 2 আছে 2 তলত দি দিছো তাৰ পিছত মাইনাস আছে মাইনাস sin a মানে a কোণক কোণ ধৰি পেলাই আমি সাইনৰ ৰিলেচন চাম তেনেহ'লে এইটো কোণৰ ক্ষেত্ৰত sin চোৱা লম্ব বাই কৰ্ণ এইটো কোণৰ ক্ষেত্ৰত লম্ব হ'ব এইটো আৰু কৰ্ণ হ'ব এইটো মানে লম্ব ওপৰত মানে 1 ওপৰত কৰ্ণ তলত মানে 2 তলত তেনেহ'লে আনসার হ'ব 1/2 তাৰ পিছত sin c কোণক কোণ ধৰি পেলাই সাইনৰ ৰিলেচনটো চাম সাইনৰ ৰিলেচনটো লম্ব বাই কৰ্ণই আৰু c কোণৰ ক্ষেত্ৰত লম্ব হ'ব √3 আৰু কৰ্ণ হ'ব 2 মানে c কোণৰ ক্ষেত্ৰত কৰ্ণ 2 লম্ব ওপৰত মানে √3 ওপৰত আৰু কৰ্ণ তলত মানে 2 তলত এতিয়া সো আমি এইবোৰক ক্যালকুলেট কৰি চোৱাচোন ওপৰৰ লগত পূৰণ হয় √3 1 জাৰ √3 আৰু তলৰ লগত 2 2 জাৰ 4 মাইনাসৰ মাইনাস ওপৰৰ লগত 1 * √3 2 2 জাৰ 4 এতিয়া সো সেম বস্তু প্লাসৰ সেম বস্তু মাইনাসৰ গতিকে আমি কাটিব পাৰিম প্লাসৰ √3/4 মাইনাসৰ √3/4 কটাকটি গল আনসার ওলাল কিমান 0 এতিয়া সো ইয়াৰ ভ্যালু ওলাইছে 0 কোৱেশ্চনে আমাক কৈছিল এই দুইটাৰ ভ্যালু ওলাবলৈ এটোৰ মান ওলাইছে 1 আৰু এটোৰ মান ওলাইছে 0 এতিয়া ইয়াতে অংকটো সমাপ্ত হৈছে আশা কৰো তোমালোকে ভালদৰে বুজিব পাৰিছা আৰু বুজাত কোনো অসুবিধা হলে মোক কমেন্টত জনাবা
ভিডিঅ'টো ভাল লাগিলে লাইক এণ্ড শ্বেয়াৰ কৰি ল'বা চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা থেংক ইউ